স্বাগতম জানাইছো মোৰ অন্য এটা ব্লগলৈ। তো আজি যিহেতু ৰাস মহোৎসৱ, তো সকলোকে শুভেচ্ছা জাচিলোঁ, চেফ চাইড হৈ ৰাস চাওক। তো কৰোণাটো যোৱাই নাই বাৰু, তথাপিও ৰাস উদযাপন কৰিবই লাগিব, সকলোৱে ধুনীয়াকৈ ৰাস চাব। আৰু এতিয়া আছোঁ মই পথাৰৰ মাজত, যি আমাৰ পুখুৰী আছিল সেয়া পথাৰ ধান পৰা পকি গৈছে আৰু সেয়া মাদাৰে কাটি আছে। তো ঘপককৈ ভাবিলোঁ পোহৰে পোহৰে, আমাৰ ঘৰৰ পৰা খুব বেছি 300 মিটাৰমান হ'ব, তাৰ ওচৰতে ৰাস আছে। তো ব'লক প্ৰথম দিনত, এতিয়া মানে এতিয়া দিন মানে এতিয়াতো 4:15 হ'লেই, আন্ধাৰ হ'বই। তো অলপ দেখুৱাই আহোঁ কি কি ডেক'ৰেশ্যন কৰিছে ৰাতি, কাৰণ মোৰ কেমেৰা ভাল নহয়। তো ৰাতিও ৰাস চাম, দিনতো ৰাস চাম। ৰাস আজি দুখন আছে, এখন আছে লতা বোৱা আৰু প্ৰায় জানে চাগে বকুলতলত তামাম ৰাস হয়, তো তালৈকো যাম। ইয়াতো আছে দুদিন একে। তো ব'লক এতিয়া মাদক মানে সুধিবলৈ আহিছিল, পুৰা ধান চান পকি গ'ল, চবফালে কটা আৰম্ভ কৰিছে। তো ইয়াতে খানা এটা খাব লাগিব সৰুকৈ। আৰু দেওবাৰে যোনটো ৰাইড আছিল, যোৱা দেওবাৰে, সেইটো ৰাইড নহ'ল। আৰু এই আপকামিং ৰাইড এটা আছে অহা দেওবাৰে, তো কি হয় চাব লাগিব। তো ব'লক চাই আহোঁ। এতিয়া আমি আহিছোঁ বগলতলৰ ৰাস চাবলৈ। তো মানুহ চাওকচোন, বগলতলৰ অথনি আহোঁতে নাই, আকৌ আহিলোঁ। তো এতিয়া চাওক, মানুহ চাওক, তাত চলি থকা ৰাস ক'ত আছে জানানে? এইবাৰ ছিষ্টেম চাওক, ইয়াত আছে লাইভ শ্ব'টো নেদেখিলে, ইয়াতে অনলাইন ৰাস অলপ চাই লওঁ। তো চাওক, একদম পুৰা অনলাইন চলি আছে, পুৰা ৰাস অনলাইন আছে। তাত চলি আছে ইয়াত, মানে কৰোণাৰ কাৰণে দিয়া হৈছে এইটো। তো ইয়াত তাত যিহেতু গোটেই ৰাস্তা ব্লক হৈ গৈছে, ইমান মানুহ বগলতলত, তো ইয়াত দি দিছে পুৰা। এতিয়া আমি বৰ্তমান লতাবৰ ৰাসত উপস্থিত আছোঁ বাৰু, পিছফালে চাওক, ভিতৰত দেখুৱাম। লতাবৰ ৰাসত আহিলোঁ, মাইকটো বন্ধ হৈছে, তো এতিয়া সুযোগ বুলি ভাবিলোঁ, তো কৰি লওঁ। আৰু লগত আছে পিতাই, তো ব'লক চাওঁ। এতিয়া এইফালে কিবা ডেক'ৰেশ্যন কৰা আছে, পিতাই বুজাই দিব, চব চাম ব'লক। ৰাস মানে হাই ফাই হৈছে, তো ইয়াত চাওক, বৃন্দাবন, এয়া বৃন্দাবন আহিছোঁ, বৃন্দাবনৰ মেইন জেগালৈ। বৃন্দাবন পানী নাই কিন্তু শুকাই গ'ল, এনেকৈ আহিছোঁ আৰু, কি ক'ব। মানে খৰাং ন, আঘোণ মাহ, তো এইটো ডেক'ৰেশ্যন হ'লে তেনেকেই কৰিছে। ইয়াত এতিয়া ৰাসলীলা হ'ব, সেয়া পুতনা আহিছে। মই যেতিয়া ইউটিউবত থকা নাছিলোঁ, তেতিয়া এদিন ধামাকা হৈছিল, মানে ইয়াত সোণালী জয়ন্তী হৈছিলে হা, তেতিয়া এইবাৰ গোটেই সজাই দিয়া হৈছিল, কিন্তু মই তেতিয়া ইউটিউব কৰা নাছিলোঁ। তো পুৰা সজাই দিছিলে, তো একদম তামাম ৰাস হৈছিল। তো সেই তেতিয়া মই ইউটিউবত নাছিলোঁ, সেইকাৰণে দেখুৱাব নোৱাৰিলোঁ। তো এতিয়া সৰু সৰুকৈ ডেক'ৰেশ্যন আৰু ব'লক মেকআপ ৰুমটো চাই আছোঁ, মেকআপ হৈ আছে। ইয়াত এতিয়া গোটেই ৰাউণ্ড হ'ব, ইয়াত দেখুৱাম। বগলতলৰ পৰা আহিলোঁগৈ যি দেখিলে, আৰু বগলতলত আৰম্ভ হ'লেই, ইয়াত হোৱা নাই। তাত মিক্সাৰ বৰ্ড বহি আছে, তো ইয়াত চাওক, ইয়াত আছে এখন বৃন্দাবন, পানী বোলে শুকাই গৈছে, তো বেয়া নাপাব, দমনি এটা কৰি দিলোঁ, তো একো নাই। তো ইয়াত শ্ৰীকৃষ্ণ কালিয়া দমন কৰি পেলাই, তো ইয়াত আছে আমাৰ পুতনা, পুতনা প পুতনা। তো ইয়াত চাওক, চব এটা এটা দৃশ্য দেখুওৱা হৈছে, তো দেখুৱাম, দেখুৱাই যাম আগলৈ। তো চাই যাব, ভিডিঅ'টো লাইক এটা কৰি দিব। এতিয়া ব'লক কৃষ্ণ সজাই আছে, সেইটো চাই আহোঁ। একদম মনে মনে যাব লাগিব, তাত কোনো মানে একে চাইলেণ্টলি দেখুৱাব লাগিব। তো ব'লক আহিলে আমি মেকআপ ৰ'ব, মেকআপ চলি আছে এইফালে আমাৰ, এইটো চাওক, এইটো চাওক, এই ই বোলে ওলাব বোলে পুতনা, ইঅ পুতনা, আজি কলি যুগৰ পুতনা এডাল, এ জুই জুই জুই। বাকী এয়া হৈ আছে, ঘৰৰ পিটিকৈ ভাতটো খাওঁ, তাৰপিছত ৰাস দেখুৱাবলৈ আহি আছোঁ। Thank you.
tabahe. Khatam tata bye bye next aro dhamaka dhamaka vlog aibo channel to subscribe kolobo bye bye.